প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ ফুলকবিৰ এখন শুকান ভাজি ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আজিৰ মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন ফুলকবিৰ ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। ফুলকবি ভাজি বনাবৰ কাৰণে মই ফুলকবি লৈছোঁ, এয়া আলু লৈছোঁ, আৰু এয়া মই কেইটামান মটৰ লৈছোঁ। ফুলকবিখিনি মই প্ৰথমতে এইদৰে টুকুৰা টুকুৰ কৰি লৈছোঁ, আৰু ফুলকবিখিনি প্ৰথমতে মই অলপমান গৰম পানীত তিয়াই ৰাখিছিলোঁ, যাতে ফুলকবিত যদি কিবা সৰু সুৰা পোক থাকে সেই পোকবোৰ ওলাই যায়। আৰু আলু এইদৰে মই কাটি লৈছোঁ। এতিয়া আহকচোন ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে মই ফুলকবিখিনি অকণমান তেলত ফ্ৰাই কৰি ল'ম, আৰু ফ্ৰাই কৰাৰ আগত ইয়াত মই অকণমান হালধি দি লৈছোঁ। এইদৰে হালধি অকণমান দি মই মিক্স কৰি লৈছোঁ। এতিয়া মই ফুলকবিখিনি তেলত ফ্ৰাই কৰি ল'ম। এয়া মই কেৰাহীত তেল লৈ লৈছোঁ। এতিয়া ফুলকবিকেইডোখৰ মই প্ৰথমতে আগতে ফ্ৰাই কৰি ল'ম। ফুলকবিকেইডোখৰ ভজা হৈ গৈছে। মই এতিয়া কেৰাহীৰ পৰা কাঢ়ি ল'ম, আৰু ইয়াত মই আলুকেইডোখৰ ভাজি ল'ম। মই কেৰাহীৰ পৰা কাঢ়ি লৈছোঁ। এতিয়া মই ইয়াত আলুকেইডোখৰ দি দিছোঁ। আলুকেইডোখৰত মই হালধি দিয়া নাই, মই এইদৰে ভাজি ল'ম। এইদৰে আগতীয়াকৈ আলু ফুলকবি ভাজি লোৱাৰ কাৰণে ভাজিখন খুব সোনকালে হৈ যাব। আলুকেইডোখৰ ভজা হৈ গৈছে। এতিয়া মই কেৰাহীৰ পৰা নমাই ল'ম। এতিয়া মই ভাজিখন বনাম। এতিয়া মই কেৰাহী এখনত এয়া তেল লৈ লৈছোঁ। এয়া মই ফুলকবি আলু ভজা তেলকে এইখন কেৰাহীত লৈ লৈছোঁ। এতিয়া মই ইয়াত শুকান জলকীয়া দি দিম। আৰু এয়া মই পিঁয়াজ লৈছিলোঁ, পিঁয়াজ দিছোঁ ইয়াত। এতিয়া মই অকণমান আদা নহৰু খুন্দি লৈছিলোঁ, এয়াও ইয়াত দি দিছোঁ। অকণমান মই এইদৰে লৰাই ল'ম, আৰু ইয়াত এতিয়া মই হালধি আৰু ধনিয়া গুড়ি অকণমান ইয়াত দিম। এয়া মই অকণমান আধা চামুচৰ জোখত হালধি গুড়ি দিছোঁ। এয়া মই অকণমান ৰঙা জলকীয়া গুড়ি দি দিছোঁ ইয়াত। আৰু খুব এইদৰে মই ভালদৰে লৰাই ল'ম। এতিয়া ইয়াত মই অকণমান ধনিয়া পাউডাৰ দি দিম। এয়া মই অকণমান ধনিয়া পাউডাৰ দি দিছোঁ। এতিয়া মই ইয়াত ফুলকবি আৰু আলু দি দিম। এতিয়া মই ইয়াত আন্দাজমতে নিমখ দি দিম। আৰু ঢাকন মাৰি অকণমান সময় মই খুব ভালদৰে ফুলকবি আৰু আলুখিনি সিজিবলৈ দিম। জুইৰ ফ্লেমটো মই মিডিয়ামত ৰাখি বনাইছোঁ। এতিয়া মই অকণমান কমাই দিম। এতিয়া মই ঢাক মাৰি দিছোঁ, আৰু ভাজিখন অকণমান সময়ৰ কাৰণে সিজিবলৈ দিছোঁ। 5 মিনিটমানৰ পিছত মই ঢাকনখন আঁতৰাই ইয়াত এতিয়া মই মটৰকেইটা দি দিম।
আৰু খুব ভালদৰে মই লৰাই দিম। আৰু এতিয়া মই ঢাক মাৰি ভাজিখন সিজিবলৈ অকণমান সময়ৰ কাৰণে থৈ দিম। 6-7 মিনিটমান হৈ গৈছে। এতিয়া ভাজিখন প্ৰায় হৈ গ'ল। মই মাজতে এবাৰ দুবাৰ লৰাই দিছিলোঁ ঢাকনখন আঁতৰাই। আপোনালোকেও মাজতে 1-2বাৰ লৰাই দিব। এয়া দেখিছেনে, আলু সিজি গ'ল আৰু ফুলকবি সিজি গ'ল। আগতে ফুলকবি আৰু আলু মই সিজাই লোৱাৰ কাৰণে এয়া ফুলকবি আৰু আলু প্ৰায় সিজি গ'ল। এতিয়া অকণমান ঢাকনখন আঁতৰাই মই ভাজিখিনি এইদৰে ৰাখিম আৰু ভাজিখন কেৰাহীৰ পৰা নমাই ৰাখিব পাৰি। আশা কৰোঁ আপোনালোকে আজিৰ মোৰ এই ফুলকবি ৰেচিপিটো চাই ভাল পালে। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।